हेलो फ्रेंड्स परिचय विचारी यूट्यूब चेनेलटिলৈ আপোনালোকক মই মৌচুমী শইকীয়াই হাদৰেৰে স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছো লাই শাকৰ সৈতে গাহৰি মাংসৰ আঞ্জা। গতিকে ভিডিওটো আপোনালোকে চাব। প্ৰথমতে মই দেখুৱাই লওঁ এইখিনি হ'ল লাই শাক হাতেৰে মোহাৰি লৈছো আৰু এয়া এটা আলু ডাঙৰকৈ কাটি দিছো 4 পিস কৰি। বাকি এইখিনি হ'ল গাহৰি মাংস লগত এটা ভোট জলকীয়াটো শেষত দিম আৰু এয়া তেলত দিবলৈ কাটি লৈছো পিয়াজ নহৰু থেতেলি লৈছো আৰু লগতে এটা ডাঙৰ সাইজৰ বিলাহী কাটি লৈছো। এতিয়া হকচোন আৰম্ভ কৰো। তেলখিনি গৰম হৈ গৈছে। গৰম হোৱাৰ লগে লগে তেলত দি দিম অকণমান হিং, তাৰ পিছত দি দিম কুটি লোৱা নহৰু পিয়াজ আৰু বিলাহীখিনি একেলগে পিয়াজ আৰু বিলাহীখিনি নহৰুখিনি ভাজি লৈছোঁ। ইয়াতে দি দিম জোখমতে হালধি, অলপমান জিৰা গুড়ি দি দিছোঁ, লগতে দি দিম জলকীয়া গুড়ি মানে ৰেড চিলি পাউডাৰ। এতিয়া মছলাখিনি ভালদৰে ভাজি লওঁ। এয়া এনেকৈ ভাজি থাকোঁতে এতিয়া দি দিম মাংসখিনি। ভালদৰে লৰাই দিছোঁ। মছলা আৰু মাংসখিনি ধুনীয়াকৈ মিলাই দিছোঁ। এতিয়া মিডিয়াম টু আৰু ল' ফ্লেমত মাংসখিনি সিজি থাকিবলৈ দিম, সেইকাৰণে ঢাকি দিছোঁ।